বিটিসির পাঁচ জেলার গোসাইগাঁও হাব্রুবিল সমূহীয়া ভবনত 16 নভেম্বরত এদিনিয়াক রাষ্ট্রীয় প্রেস দিবসটি বর্ণিলভাবে বিটিসির তথ্য আর জনসংযোগের উদ্যোগত আর বড়োলেন্ড সাংবাদিক সন্থার সহযোগত আয়োজন করা হয়। মুক্তি হবার পূর্বে বড়োলেন্ড সাংবাদিক সন্থার সাধারণ সভা আবু বক্কর সিদ্দিকর সঞ্চালনাত অনুষ্ঠিত হয়। রাষ্ট্রীয় প্রেস দিবসের মুক্তি সভাত ওদালগুড়ি জেলার খৈরাবাড়ির নিবাসী আমার অসম বাতৰি কাকতৰ জ্যেষ্ঠ সাংবাদিক DY365-ৰ সাংবাদিক সাপ্তাহিক নলখিমী কাকতৰ সম্পাদক এনিলাইভ টুডেৰ মুখ্য সম্পাদক দীপেন ডেকাক চৰকাৰীভাৱে সম্বৰ্ধনা জ্ঞাপন কৰা হয়। লগতে কোকৰাঝাৰ জিলাৰ জ্যেষ্ঠ সাংবাদিক বডচা কাকতৰ সম্পাদক বাবুৰাম বসুমতাৰী চিৰাং জিলাৰ তথা আমাৰ অসম কাকতৰ সাংবাদিক আবু বক্কৰ সিদ্দিক বাক্সা জিলাৰ তথা প্ৰতিদিন কাকতৰ সাংবাদিক মনোহৰ ৰাজবংশী আৰু তামোলপুৰ জিলাৰ প্ৰতিদিন কাকতৰ সাংবাদিক উৎপল ডেকাক অসমীয়াৰ স্বাভিমান গামোচা আৰ নাই মানপত্ৰ এটি স্মাৰক আৰু এটি ফুলাম জাপিৰে উষ্ম সম্বৰ্ধনা জ্ঞাপন কৰে। মুকলি সভা উদ্বোধন কৰে বিটিচিৰ সচিব দীঠকানন্দ হাজৰিকাই। মুকলি সভাৰ আদৰণি ভাষণ প্ৰদান কৰাৰ লগতে আৰু স্মৃতিগ্ৰন্থ উন্মোচন কৰে কোকৰাঝাৰ জিলা উপায়ুক্ত বৰ্ণালী ডেকাই। মুকলি সভাত জাতি গঠনত সংবাদ মাধ্যমৰ শাসন শীৰ্ষক বিস্তৃত বক্তৃতা প্ৰদান কৰে। আঞ্চলিক বিষয়া কেন্দ্ৰীয় চলচ্চিত্ৰ প্ৰমাণীকৰণ বোৰ্ড গুৱাহাটী আৰু প্ৰকাৰ উপসঞ্চালক দূৰদৰ্শনৰ ৰাজীৱ বৰঠাকুৰে। মুকলি সভাত মুখ্য অতিথিৰূপে উপস্থিত থাকে বিটিচিৰ EM উইলছন হাজদা আৰু গোসাইগাঁও মহকুমাৰ মহকুমাধিপতি আৰণ্য শইকীয়া আদি বিশিষ্ট ব্যক্তিসকল। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট লাইভ টুডে।